আপোনালোকে জানে যে আমাৰ ৰাজ্য চৰকাৰৰ এখন ডাঙৰ ফ্লেগশ্বিপ স্কিম হল অৰুণোদয় আঁচনি। এই অৰুণোদয় আঁচনিত অসমৰ 22 লাখ আই মাতৃক আমি মাহত 1000 টকা কৰি প্ৰত্যেক মাহৰ 10 তাৰিখে আমি বেংকৰ একাউণ্টত পঠাই দিওঁ। এইবাৰ আমি সিদ্ধান্ত লৈছো যে আমাৰ আই মাতৃসকলৰ ঘৰত যি ইলেক্ট্ৰিচিটিৰ বিল হয়, আমি দেখা পাওঁ যে দুখীয়া মানুহৰ ইলেক্ট্ৰিচিটিৰ বিল 200-250 টকাৰ মাজত হয়। এইবাৰ আমি সিদ্ধান্ত লৈছো যে 22 লাখ অৰুণোদয় পৰিয়ালক আমি অৰুণোদয় আঁচনিৰ ধন 1000 টকাৰ পৰিৱৰ্তে 1250 টকালৈকে আমি বৃদ্ধি কৰিম, যাতে তাৰ 250 টকা তেওঁলোকে ইলেক্ট্ৰিচিটিৰ বিল দিব পাৰে। আমাৰ আই মাতৃসকলে আমাক যেতিয়া মিটিঙত আহোঁ মোক কয় যে মই অৰুণোদয় আঁচনি পোৱা নাই। এইবাৰ আমি সিদ্ধান্ত লৈছো যে অসমত আমি আৰু 7 লাখ পৰিয়ালক অৰুণোদয় আঁচনি দিম।